নমস্কাৰ, মই বৰ্তমান উপস্থিত আছোঁ ঢকুৱাখানা এটা মূল পথত, যিটো পথ ঢকুৱাখানাৰ সোঁমাজেৰে গৈছে, পূবৰ পৰা পশ্চিমলৈ, যিটো পথ ঢকুৱাখানা মেইন চাৰিআলি, চাৰিআলিৰ পৰা ডাইৰেক্ট ধেমাজিত সংযোগ হৈছে। সি যিটো গোগামুখ, লখিমপুৰৰ পৰা গোগামুখৰ পৰা ঢকুৱাখানালৈ টু লেনযুক্ত পথ হৈছে, কিন্তু ঢকুৱাখানা মেইন চাৰিআলি থানা সন্মুখৰ পৰা যিটো ৰাস্তা ধেমাজিত গৈ সংযোগ হৈছে, এইটো এটা মূল পথ হয়। ঢকুৱাখানা পূবৰ পৰা পশ্চিমলৈ এই পথটো গৈছে, আৰু এই পথটো বৰ্তমান সময়লৈকে টু লেনযুক্ত নাই হোৱা, যাৰ বাবে দিনক দিনে এই পথত দুৰ্ঘটনা বৃদ্ধি পাবলৈ ধৰিছে। আজি এই ভিডিঅ'টোৰ জৰিয়তে এই পথটো আপোনালোকক সকলোকে দৃষ্টিগোচৰ কৰিব খুজিছোঁ, আৰু এই পথটো যি ইয়াত নিৰ্মাণ কৰিছে অতি কম মানদণ্ডৰ, য'ত নেকি ইয়াৰ ৰাস্তাটো নিৰ্মাণ হৈ যোৱাৰ পাছত 2-3 মাহ পাছতে এই পথটোত শিলগুটি আলকতাসমূহ ওলাই পৰে আৰু পথটোৰ ওপৰত দুবৰি বন গজি উঠে। আৰু গাহৰি, যিহেতু গাঁও অঞ্চলত গাহৰি বাস কৰে, গাহৰিয়ে মানে মুখেৰে খান্দি পথটো মানে ভাঙি দিব পাৰি, আজি ওপৰত যিবোৰ মেটেৰিয়েল ব্যৱহাৰ হৈছে। ছ' আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দৃষ্টিগোচৰ কৰিছোঁ, আৰু এই পথটোৰ যিটো দৈৰ্ঘ্য, যিটো বহল, বহলৰ কথা যদি কওঁ অতি ঠেক, হয়তো 7 মিটাৰ দৈৰ্ঘ্য হ'ব পথটো। এখন যদি চিটি বাছ যোৱা হয়, ইয়াৰ কাষেদি কিন্তু একো গাড়ী মটৰ যান বাহন বা যিসকল খোজকাঢ়ি যি আহ যাহ কৰে সেইসকল ব্যক্তি যোৱাত বাধা হয়, আৰু মানে দুৰ্ঘটনা। এতিয়া যিহেতু বগীবিল দলং সম্পূৰ্ণ আৰম্ভ হৈ গৈছে, বগীবিল দলং এইটো ডিব্ৰুগড়লৈ যোৱা পথ হয়, ঢকুৱাখানা ধেমাজিবাসীসকলে ডাইৰেক্ট ডিব্ৰুগড় যোৱা পথ হয়। এই পথটো দিনক দিনে দুৰ্ঘটনা বৃদ্ধি পাব ধৰিছে, ইয়াৰ মূল কাৰণ পথটো অতি ঠেক, যাৰ বাবে দিনক দিনে দুৰ্ঘটনা বৃদ্ধি পাবলৈ ধৰিছে। আজি এই ভিডিঅ'টোৰ জৰিয়তে পথটো দেখুৱাইছোঁ, এইটো যদি চাই অতি ঠেক ৰাস্তা। এই পথটো টু লেনযুক্ত কৰিবলৈ মোৰ ইউটিউব চেনেলটোৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ আৰু আপোনালোকক দৃষ্টিগোচৰ কৰিছোঁ। আৰু আপোনালোকে যদি পথটো চাই, ইয়াত যিটো মানে পথটো নিৰ্মাণ কৰা হৈছে, হয়তো আমি যে খাওঁ পাপৰ, পাপৰখন হয়তো ইয়াতকৈ ডাঠ হ'ব, চবেই কেতিয়াও মিছা কথা নকয়, এখন জীয়া বাস্তৱ সত্যছবি আপোনালোকক আজি দেখুৱাইছোঁ। এইটোৱে মূল পথ হয় আমাৰ ঢকুৱাখানা, ধেমাজি, মাছখোৱা, গোবিন্দপুৰ এই অঞ্চলৰ বাসী আৰু মাজুলীবাসীৰ বাবে এইটোৱে মূল পথ। এই পথটোৱেদিয়ে গৈ আমি ডিব্ৰুগড়ত উপনীত হওঁগৈ, যি নেকি ডিব্ৰুগড়ত সংযোগ হৈছে এইটো পথ ধেমাজি চিলাপথাৰ হৈ। ছ' এই পথটো বৰ্তমান সময়লৈকে অতি ঠেক হৈ আছে, গতিকে মোৰ ইউটিউব চেনেলটোৰ তৰফৰ পৰা অনুৰোধ জনাইছোঁ, এই ৰাস্তাটো অতি সোনকালে টু লেনযুক্ত হ'ব লাগে। আজি ভিডিঅ'টো ইমানে, ধন্যবাদ।